অসম চৰকাৰে ইতিমধ্যে 6300টা পদৰ বিজ্ঞাপন মুকলি কৰিছে, য'ত 8 পাছ, 10 পাছ আৰু গ্ৰেজুৱেট পাছৰ পদ মুকলি হৈছে। ইয়াত অসমৰ প্ৰত্যেক জিলা বা গাঁৱৰ কেণ্ডিডেট আবেদন কৰিব পাৰিব। কেণ্ডিডেটৰ অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰি অনলাইন যোগে জমা দিব লাগিব। যিসকল প্ৰাৰ্থীয়ে 8 পাছ বা মেট্ৰিক পাছ হৈছে, সেইসকল প্ৰাৰ্থীয়ে এতিয়াৰ পৰা অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব পাৰিব। নিজৰ নিজৰ মোবাইলতে ফৰ্ম ফিল আপ কৰিব পাৰিব। এই ভিডিঅ' চাই কেনেকৈ আজিয়েই অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব এই ভিডিঅ'ত প্ৰচেছ জনাই দিয়া হ'ব। ভিডিঅ'টো স্কিপ নকৰিব। প্ৰথমতে 8 পাছ আৰু 10 পাছৰ ভেকেঞ্চিৰ ডিটেইলছখিনি জনাই দিয়া হ'ব। তাৰপিছত গ্ৰেজুৱেট পাছৰ ভেকেঞ্চিৰ ডিটেইলছখিনি জনাই দিয়া হ'ব। প্ৰথমতে জানি লওক যে 8 পাছ আৰু 10 পাছৰ পদ ক'ত মুকলি হৈছে। ডি চি অফিচ কামৰূপ, তাতে পদ মুকলি হৈছে। কামৰূপ ডি চি অফিচ আমিনগাঁৱত পদ মুকলি হৈছে। 1 নম্বৰ যিটো পোষ্ট, সেই পোষ্টৰ নাম হ'ল চকীদাৰ গ্ৰেড 4। চকীদাৰ গ্ৰেড 4 টোটেল পদ মুকলি হৈছে 2টা। চকীদাৰ পদৰ চেলাৰী হ'ব 12,000 পৰা 37,500, লগতে গ্ৰেড পে থাকিব 3,900। গ্ৰেড 4 চকীদাৰ এই পোষ্টত আবেদন কৰিবলৈ প্ৰাৰ্থীৰ 8 পাছ হ'ব লাগিব আৰু আবেদন কৰা প্ৰাৰ্থীৰ বয়স বিচাৰিছে 18ৰ পৰা 40ৰ ভিতৰত হ'ব লাগিব আৰু ইয়াত ৰিলেক্সেশ্যন নটিফিকেশ্যনত চাব পাৰিব। 2 নম্বৰ যিটো পোষ্ট, সেই পোষ্টৰ নাম হ'ল ড্ৰাইভাৰ। ডি চি অফিচৰ আণ্ডাৰত ড্ৰাইভাৰ পদ মুকলি হৈছে, ড্ৰাইভাৰ গ্ৰেড 3 এটা পদ মুকলি হৈছে। চেলাৰী হ'ব 14,000 পৰা 60,500, লগতে গ্ৰেড পে থাকিব 5,200। মেট্ৰিক পাছ হ'ব লাগিব, লগতে ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। লগতে ইয়াতে কৈছে 3 বছৰৰ ড্ৰাইভিং অভিজ্ঞতা বিচাৰিছে। আৰু ইয়াতে চালক 3 নম্বৰ যিটো পোষ্ট, সেই পোষ্টৰ নাম হ'ল ড্ৰাইভাৰ। এই ড্ৰাইভাৰ পদ মুকলি হৈছে ট্ৰান্সমিশ্যন এণ্ড ডেভেলপমেণ্ট ব্ৰাঞ্চ কামৰূপত। আৰু চেলাৰী হ'ব 14,000 পৰা 60,500, লগতে গ্ৰেড পে থাকিব 5,200, এটা পদ মুকলি হৈছে। মেট্ৰিক পাছ, লগতে 4 বছৰৰ অভিজ্ঞতা বিচাৰিছে। অনলাইন ফৰ্ম ফিল আপ কৰাৰ লাষ্ট ডেট হ'ল ছেপ্টেম্বৰ মাহৰ 30 তাৰিখ। আবেদন কৰিবলৈ প্ৰথম কাম কৰিব এই ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক পাব। লিংকত ক্লিক কৰি এপ্লাই অনলাইন লিখা আছে, ইয়াতে ক্লিক কৰিব। তাৰপিছত এনেধৰণৰ ইণ্টাৰফেচ পাব। ইয়াতে চালে কি পোষ্টত আবেদন কৰিব, এটা হ'ল ড্ৰাইভাৰ, এটা ড্ৰাইভাৰ গ্ৰেড 3 আৰু এটা হ'ল চকীদাৰ গ্ৰেড 4। ইয়াতে চালক চকীদাৰ, ইয়াতে মেল ফিমেল সকলোৱে আবেদন কৰিব পাৰিব। চকীদাৰ ছিলেক্ট কৰিব, তাৰপিছত প্ৰচিড টু নেক্সট ষ্টেপ, ইয়াতে চালক ইয়াতে ক্লিক কৰিব। এতিয়া মই ইয়াতে ক্লিক কৰিম। তাৰপিছত এপ্লিকেশ্যন ফৰ্ম অ'পেন হৈ যাব। তাৰপিছত কাম কৰিব, ইয়াতে এপ্লিকেণ্টৰ ফুল নাম লিখিব, ইয়াতে কি জেণ্ডাৰ কি হয় জেণ্ডাৰ ছিলেক্ট কৰিব। ইয়াতে চালক জেণ্ডাৰ মেল ফিমেল যিটো এইটো ছিলেক্ট কৰিব। তাৰপিছত ইয়াতে কৈছে যে মোবাইল নম্বৰ, ইয়াতে এপ্লিকেণ্টৰ মোবাইল নম্বৰ দিব। তাৰপিছত মোবাইল নম্বৰটো ৰি ইয়াতে এণ্টাৰ কৰিব। তাৰপিছত ইমেইল আইডি এইটো বক্সত লিখিব, সেই ইমেইল আইডি আকৌ ইয়াতে টাইপ কৰিব। তাৰপিছত ডেট অফ বাৰ্থ ইয়াতে লিখিব এপ্লিকেণ্টৰ। তাৰপিছত এপ্লিকেণ্টৰ দেউতাকৰ নাম এইটো বক্সত লিখিব। তাৰপিছত মাকৰ নাম এইটো বক্সত, আৰু এইটো ইণ্ডিয়ান এনেকৈ থাকিব দিব। তাৰপিছত কেটেগৰি কি হয়, জেনেৰেল অ'বিচি, এম'বিচি, এছ চি এছ টি হয়, যিটো হয় এইটো ছিলেক্ট কৰিব। আনৰিজাৰ্ভলৈ এইটো জেনেৰেল ছিলেক্ট কৰি দিব। তাৰপিছত ইয়াতে হাউচ নম্বৰ বিচাৰিছে, ইয়াতে হাউচ নম্বৰ দিব। তাৰপিছত ইয়াতে আপোনাৰ ভিলেজ বা টাউনৰ নাম লিখিব। তাৰপিছত ইয়াতে কৈছে আপোনাৰ থানা ক'ত হয়, ইয়াতে থানাৰ নাম লিখিব। তাৰপিছত ডিষ্ট্ৰিক্ট কি হয়, ডিষ্ট্ৰিক্টৰ নাম লিখিব, ইয়াতে ডিষ্ট্ৰিক্ট। তাৰপিছত ইয়াতে ৰাজ্য আসাম বুলি ছিলেক্ট কৰিব। তাৰপিছত ইয়াতে চেলক পিনক'ড। তাৰপিছত ইয়াতে কৈছে ইয়াতে যিটো এড্ৰেছ ফিল কৰা হৈছে সেই এড্ৰেছ যদি ছেম হয় তেতিয়াহ'লে ইয়াতে টিক মাৰ্ক দি দিব, আৰু যদি প্ৰেজেণ্ট এড্ৰেছ যদি বেলেগ হয় তেতিয়াহ'লে ইয়াতে আকৌ নতুনকৈ এড্ৰেছটো বৰ্তমান য'ত থাকি আছে সেই এড্ৰেছটো ইয়াতে লিখিব লাগিব। তাৰপিছত ইয়াতে এমপ্লয়মেণ্ট ৰেজিষ্টাৰ ক'ত কৰিছে ইয়াতে নামটো লিখিব লাগিব। তাৰপিছত ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে লিখিব, এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন যিটো চাৰ্টিফিকেট আছে তাতে নম্বৰ লিখা আছে ইয়াতে লিখিব।
तार पिसत एक्सपायरी डेटटो इयाते लिखिब तार पिसत इयाते कैप्चा आछे कैप्चा फिल आप करि सेम टू सेम इयाते प्रोसीड टू नेक्स्ट इयाते क्लिक करब तार पिसत जेते रेजिस्ट्रेशन नम्बर लाभ करब तेते काम करब इयाते सेलक बैक टू होम लिखा आछे इयाते सेलक लेफ्ट साइड उपरत बैक टू होम आछे इयाते क्लिक करब तार पिसत इयाते सेलक फिनिश योर इनकमप्लीट एप्लिकेशन इयाते क्लिक करब तार पिसत इयाते रेजिस्ट्रेशन नम्बर मोबाइल नम्बर डेट अफ बार्थ कैप्चा फिल आप करि सबमिट करब तार पिसत बाकी प्रोसेस खिनि करिब पारिब आरो जि हकल पार्टिये ड्राइवर पोस्टत आवेदन करब ड्राइवर सिलेक्ट करब तार पिसत प्रोसीड टू नेक्स्ट करिब सेम प्रोसेस इयाते सेलक फोटो लागिब तार पिसत फोटो साइज 24-50 KB भितरत होब लागिब तार पिसत सिग्नेचर लागिब 30-50 KB ভিতৰত হ'ব লাগিব জেপিজি ফৰমেটত আৰু ডকুমেণ্টছৰ 200 KB ভিতৰত হ'ব লাগিব জনা দিছে তাৰ পিছত ইয়াতে সেলক কি কি ডকুমেণ্টছ লাগিব চকীদাৰ গ্ৰেড 4 পোষ্টত জন্মৰ প্ৰমাণ বিচাৰিছে 8 পাছৰ চাৰ্টিফিকেট বিচাৰিছে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট বিচাৰিছে ফৰ্মে বিচাৰিছে তাৰ পিছত যিসকলৰ কাষ্ট চাৰ্টিফিকেট আছে কাষ্ট চাৰ্টিফিকেট দিব লাগিব তার পিছত ইয়াতে সেলক ড্রাইভার গ্রেড 3 পোস্টর এস প্রুফ বিচাৰিছে মেট্রিক পাসৰ সার্টিফিকেট বিচাৰিছে ড্রাইভিং লাইসেন্স বিচাৰিছে তার পিছত এমপ্লয়মেন্ট এক্সেঞ্জ রেজিস্ট্রেশন সার্টিফিকেট বিচাৰিছে এক্সপেরিয়েন্স সার্টিফিকেট বিচাৰিছে কাস্ট সার্টিফিকেট হেলথ সার্টিফিকেট আর হল ক্যারেক্টার সার্টিফিকেট আর এটা হল ড্রাইভার ড্রাইভার এস প্রুফ তার পিছত এসএসএলসি পাস সার্টিফিকেট ড্রাইভিং লাইসেন্স তার পিছত ভোটার আইডি বা আধার কার্ড বা পিআরসি বিচাৰিছে তার পিছত এক্সপেরিয়েন্স সার্টিফিকেট বিচাৰিছে আৰু কাস্ট সার্টিফিকেট বিচাৰিছে যিসকল প্ৰাৰ্থী আবেদন কৰিব বিচাৰিছে সেইসকল প্ৰাৰ্থীয়ে কাম কৰিব এই ভিডিঅ' ডেসক্ৰিপশ্যনত লিংক পাব লিংকত ক্লিক কৰি আবেদন কৰিব পাৰিব এতিয়া জানি লওক গ্ৰেজুৱেট পাছৰ ভেকেঞ্চিৰ বিষয়ে হাই স্কুলত গ্ৰেজুৱেট টিচাৰৰ পদ মুকলি হৈছে য'ত গ্ৰেজুৱেট পাছ বিচাৰিছে ইয়াতে চালক টোটেল পদ মুকলি হৈছে 6296 পদ মুকলি হৈছে গ্ৰেজুৱেট টিচাৰ পদ মুকলি হৈছে অনলাইন যোগে আবেদন কৰিব লাগিব আৰু ইয়াতে চালক এক নম্বৰ যিটো পোষ্ট সেই পোষ্টৰ নাম হ'ল গ্ৰেজুৱেট টিচাৰ আৰ্টচ আৰু ইয়াতে চালক চেলাৰী হ'ব 14,000-60,500 লগতে গ্ৰেড পে থাকিব 8,700 আৰু ইয়াতে চালক গ্ৰেজুৱেট টিচাৰ আৰ্টচৰ টোটেল পদ মুকলি হৈছে 3,370 ইয়াতে চালক কেটেগৰি ৱাইজ জনাই দিছে ইউ আৰ কেটেগৰি 1,079 EWS কেটেগৰি 367 OBC MOBC কেটেগরির ভাবে 717 PWD কেটেগরির ভাবে 137 STHR 386 STHR 425 তার পিছত দুই নম্বর যেটি পোস্ট এই পোস্টের নাম হল গ্রেজুয়েট টিচার সায়েন্স আর ইয়াতে কইছে গ্রেজুয়েট টিচার সায়েন্সের পদ মুকলিছে 1506 তার পিছত ইয়াতে সেলক গ্রেজুয়েট টিচার হিন্দির পদ মুকলিছে 1219 তার পিছত চারি নম্বর যেটি পোস্ট এই পোস্টের নাম হল এসামিস ল্যাঙ্গুয়েজ টিচার 201 পদ মুকলি হয়েছে ক্যাটেগরি ওয়াইজ ইয়াতে চাই লব তার পিছত ইয়াতে চালক ইয়াত কইছে যে গ্রেজুয়েট এইবিলাক পোস্টত আবেদন করবলৈ টিচার পোস্টত আবেদন করবলৈ গ্রেজুয়েট পাস হব লাগিব লগতে সেকেন্ডারি টেট পাস করা হব লাগিব তেতিয়া আবেদন করব পাইব যিসকল প্রার্থীয়ে মাত্র গ্রেজুয়েট পাস হয়েছে বিএ বিকম বিএসসি পাস হয়েছে সেইসকল প্রার্থীয়ে আবেদন করব নোৱাৰিব গ্রেজুয়েশন পাস হব লাগিব লগতে এইচএস সেকেন্ডারি টেট পাস করা হব লাগিব তেতিয়াহে আবেদন করব পাৰিব লগতে 60% লাগিব তেতিয়াহে আবেদন করব পাৰিব ইউ আর ক্যাটেগরি 60% বিচাৰিছে তাৰ পিছত এসসি ওবিসি এমওবিসি এসটিবি 55% বিচাৰিছে এতিয়া কাম কৰক এই ভিডিঅ' ডেসক্রিপশনত লিংক পাব লিংকত ক্লিক কৰি সম্পূৰ্ণ তথ্য জানিব পাৰিব লগতে নোটিফিকেশন চেক কৰিব পাৰিব ভিডিঅ' ডেসক্রিপশনত লিংক দিছো এতিয়াই চেক কৰক